আস্থাই মোৰ কোম্পানীত জইন কৰিব। তেতিয়াটো আঁতৰি যাব নোৱাৰে। কিন্তু সুৱাকা মানুহৰ আত্মসন্মানত আঘাত লাগিলে তাত নথকাই ভাল। প্লিজ নাকান্দিবা, মই বহুত গিল্টি ফিল কৰি আছো। আচলতে তোমাৰ ভুল নাই, পৰিস্থিতিয়ে ভুল বুজাবুজিৰ সৃষ্টি কৰিছে। ভাবিছা তোমাৰ কথাবোৰ মই সেইদিনা আকাশক কিয় নকলো, কিয় তোমাক বচালো? তোমাৰ মনত হয়তো বহুত প্ৰশ্ন আহিছে। আমি সকলোৱে বুজিছোঁ যে তুমি দেউতাৰ বেমাৰ হোৱাটো সহ্য কৰিব পৰা নাই, কিন্তু অলপ কষ্ট খাব দিয়াচোন, তেতিয়াহে যদি তেওঁ আনৰ কষ্ট বুজি পায়। আৰু এনেকৈ যদি ভুল কৰি শাস্তিয়ে নাপায় তেনেহ'লে দেখোন ভুল কৰাৰ তালিকাখন বাঢ়িহে যাব। সেই মানুহজন ওখয়ে পাখয়ে ঠিক এওঁৰ দৰেই আছিল। আৰু মাতটো ঠিক এখেতৰ দৰেই আছিল। What nonsense! এওঁ মোৰ বন্ধু হয়। আপোনাৰ মুখত যি আহে তাকে কৈ নিদিব। ৰিলেক্স বন্ধু, ৰিলেক্স। সম্ভৱ মোৰ দৰে হ'ব পাৰে। আপুনি মুখখন দেখিছিল নে? মুখখন ভালকৈ মনত নাই, টুপি আৰু ছানগ্লাছ পিন্ধি আছে, দেখাত কিন্তু আপোনাৰ দৰেই। বনে মন থাকক, আপোনাৰ যদি মুখখনে মনত নাই আপুনি চিনি পাওঁ বুলি কেনেকৈ কৈ দিলে? ইন্সপেক্টৰ, মেবি এওঁ কোৱাৰ ধৰণে সেই মানুহজনৰ ষ্ট্ৰাকচাৰ, হাইট মোৰ দৰে আছে, গতিকে ভালকৈ ইনভেষ্টিগেশ্যন কৰিব। ইয়েছ, ইউ আৰ ৰাইট। আপুনি মনত কৰকচোন, ভালকৈ মনত কৰক, যদি কোন আছিল ক'ব পাৰে। মই তোমাৰ জেব টকাৰে ভৰাই দিম। বুঝিছা নহয়? বুঝিছো। থেংক ইউ মিষ্টাৰ সাগৰ, আমাৰ এই বিপদৰ সময়ত আমাক সহযোগ কৰাৰ বাবে অশেষ ধন্যবাদ। মাই প্লেজাৰ। আশা কৰোঁ আমাৰ এই ব্যৱসায়িক সম্পৰ্কটো যাতে চিৰস্থায়ী হয়। হোপছো। আপোনালোকৰ প্ৰডাক্টৰ ডিমাণ্ড যদি মাৰ্কেটত বাঢ়ি যায় আৰু আমি বিচৰা ধৰণে যদি আপোনালোকে প্ৰডাক্ট দিব পাৰে তেনেহ'লে আমাৰ এই সম্পৰ্কটো নিশ্চয় দীঘলীয়া হ'ব। হ'ব ছাৰ, আমি আপোনালোকৰ আৰু গ্ৰাহকৰ ডিমাণ্ড মতে ভাল প্ৰডাক্ট ছাপ্লাই কৰিবলৈ সদায় চেষ্টা কৰিম। ঠিক আছে, তেনেহ'লে মই এতিয়া আহোঁ, পিছত আকৌ লগ পাম। নিশ্চয়, বাই। থেংক ইউ আস্থা, তুমি যদি অভিৰাজক আমাৰ প্ৰব্লেমবোৰৰ কথা নক'লেহেঁতেন এয়া কেতিয়াও সম্ভৱ নহ'লহেঁতেন। কাৰণ আকাশে অভিৰাজ বন্ধু হ'লেও
কেতিয়া আমাৰ প্ৰবলেমবোৰৰ কথা নকলেহেতেন। ইমনদা, থেংক ইউ কৈ মোক পৰ কৰি নিদিব। মই যি কৰিছোঁ নিজৰ মানুহৰ কাৰণে কৰিছোঁ। তুমি সিহঁতক একদম নিজৰ বুলি ভাবা নহয়। তেওঁলোকে দুখ পালে মই বৰ কষ্ট পাওঁ। শুনিছো আকাশৰ সৈতে হেনো তোমাৰ প্ৰেম আছে, এতিয়াও আছে নেকি? প্ৰেম? সৰি, পাৰ্চনেল কথা সোধাৰ বাবে সৰি। একচুৱেলি মই সঁচাটো জানিব বিচাৰোঁ। কি জানা অভি, আকাশ মোৰ সৰুকালৰ আটাইতকৈ ভাল বন্ধু আছিল, আৰু সেইকাৰণে মই প্ৰথমতে আমাৰ এই পবিত্ৰ বন্ধুত্বৰ সম্পৰ্ককেই প্ৰাধান্য দিওঁ। আৰু আৰোহীয়ে যেতিয়া আকাশক ভাল পাওঁ বুলি কৈছিল, মোৰ দুখ লাগিছিল হয়, কিন্তু আকাশক মই পাবই লাগিব বুলি কেতিয়াও হাবিয়াস কৰা নাছিলোঁ। আৰু সেইকাৰণে সিহঁতৰ এই সম্পৰ্কক মই সঁচা অন্তৰেৰে মানি লৈছিলোঁ। ইমানখিনি ধৈৰ্য মই আকাশৰ প্ৰতি থকা প্ৰেমৰ কাৰণে পাইছোঁ নে বন্ধুত্বৰ সম্পৰ্কৰ কাৰণে পাইছোঁ মই নিজেও বুজি নাপাওঁ। যিয়েই নহওক, তোমাৰ দৰে প্ৰেমিকাই হওক বা বন্ধুৱে হওক বা শুভাকাংক্ষীয়ে হওক, তেওঁতকৈ লাকি নাই। আকাশ লাকি মোৰ দৰে নহয়। কিয় তেনেকৈ কৈছা অভি? তুমি নাজানা মই কিমান অকলশৰীয়া। ধন সম্পত্তি মোৰ সকলো আছে, কিন্তু মেঘনা, তুমি জানানে, যিজনী আস্থাৰ বিষয়ে তুমি ইমান বেয়াকৈ কৈ আছা, সেই আস্থাৰ কাৰণে হয়তো আজি আমাৰ কোম্পানীটো এটা ডাঙৰ বিপদৰ পৰা ৰক্ষা পৰিছে। আস্থাৰটো কোনো দৰকাৰ নাছিল। অভিৰাজক আমাৰ বাবে সহায় বিচাৰে, কিন্তু কিয় কৰিলে? কাৰণ আস্থা পাৰ্চনেল লাইফৰ লগতে প্ৰফেচনেল লাইফতো ডেডিকেটেড ছোৱালী। অভি, তুমি তোমাৰো যে দুখ থাকিব পাৰে মই ভবাই নাছিলোঁ। দুখ? পৃথিৱীত জানো দুখ নোহোৱা মানুহ থাকে। দেখাত আটাইতকৈ সুখী আৰু হাঁহি থকা মানুহজনো হয়তো আটাইতকৈ দুখী হ'ব পাৰে। অভি, আস্থা, মোৰ কিয় জানো তোমাক সকলো কথা ক'বলৈ মন যায়। হয়তো মই জীৱনৰ লগত যুঁজি যুঁজি ফাগৰি পৰিছোঁ। মোকো জিৰণি ল'বলৈ এখন সঁচা বন্ধুত্বৰ হৃদয় লাগে, যে তোমাৰ মাজত বিচাৰি পাইছোঁ। মই তোমাৰ লগত সদায় আছোঁ অভি, এজনী ভাল বান্ধৱী হিচাপে। তুমি মোৰ লগত তোমাৰ সুখ দুখ সকলোবোৰ শ্বেয়াৰ কৰিব পাৰা। সঁচা আস্থা, তুমি মোৰ ওচৰত সদায় থাকিবা। থাকিম। ইমন, মোৰ কথাৰ কোনো মূল্য নাই নেকি? কিয়, কি হ'ল? আস্থাটো ইয়াৰ পৰা গুচি গৈছিল, আকৌ তুমি অফিচলৈ কিয় মাতিলা? কিয়, তুমি বিচৰা মতেইতো আস্থা ইয়াৰ পৰা গুচি গ'ল। এতিয়াতো তোমাৰ টেনচন ল'ব লগা কোনো প্ৰয়োজনেই নাই। মই অফিচৰ কথা কৈছোঁ ইমন। আৰোহীৰ মৃত্যুৰ পিছত তাইৰ মনোভাৱ বহুত সলনি হৈছে। এই ঘৰখনৰ লগতে অফিচতো নিজৰ প্ৰাধান্য বিস্তাৰ কৰিবলৈ চেষ্টা কৰি আছে।
সেয়া তুমি নুবুজা কিয় ইমন? তোমাক বুঝাটো বৰ জটিল মেঘনা। তুমিয়েতো কৈছিলা আস্থা আমাৰ কোম্পানীত জইন কৰিলে আমাৰ ভাল হ'ব। মই কৈছোঁৱেই দেখোন, তেতিয়াৰ আস্থা আৰু এতিয়াৰ আস্থাৰ মাজত আকাশ পাতাল পাৰ্থক্য। মেঘনা, তুমি জানানে, যিজনী আস্থাৰ বিষয়ে তুমি ইমান বেয়াকৈ কৈ আছা, সেই আস্থাৰ কাৰণে হয়তো আজি আমাৰ কোম্পানীটো এটা ডাঙৰ বিপদৰ পৰা ৰক্ষা পৰিছে। আস্থাৰটো কোনো দৰকাৰ নাছিল, অভিৰাজক আমাৰ বাবে সহায় বিচাৰে, কিন্তু কিয় কৰিলে? কাৰণ আস্থা পাৰ্চনেল লাইফৰ লগতে প্ৰফেচনেল লাইফতো ডেডিকেটেড ছোৱালী, গতিকে তাইক কৃতজ্ঞতা জনোৱাৰ কথাহে ভাবা। তাই যি কৰিছে আকাশক পাবৰ কাৰণে কৰিছে। তুমি তাইৰ চল চাতুৰিবোৰ নুবুজিব পাৰা, কিন্তু মই ঠিকেই বুজি পাওঁ। চাবা, আকাশৰ লগতে আমাৰ কোম্পানীৰো তাইৰ মালিকনি হ'ব। তুমি কি কথাবোৰ যে কোৱা! শুনা, যদি নিজকে সুৰক্ষিত কৰি ৰাখিব খুজিছা, তেনেহ'লে কোম্পানীটো নিজৰ নামত কৰাৰ ব্যৱস্থা কৰা। নিজৰ কাৰণে নহ'লেও এটলিষ্ট আহিবলগীয়া সন্তানটোৰ কথা ভাবা। কিয় ভাবিছো তাইৰ কথা ইমান? মই নিজেই বুজি পোৱা নাই দাদা। মই আস্থাক দেখিলে ইমান দুৰ্বল কিয় হ'ম? তাইৰ লগত থাকিলে মোৰ খং খুব সকলোবোৰ পাহৰি যাওঁ কিয়? দাদা, দাদা, এয়াই প্ৰেম নেকি? কোনা, তইতো গভীৰ প্ৰেম কৰিছিলি, তই বুজি পাৱ প্ৰেমৰ অনুভূতি, কোনা দাদা? দাদা, কচোন, মই বাৰু আস্থাৰ প্ৰেমত পৰিছো নেকি? এটা সময়তে আপুনি বহুতো কষ্ট কৰিবলগীয়া হৈছে। পুলিচলে আমিতো মানুহ, সেইবাবে ইমোশ্যনবোৰ বুজি পাওঁ। চিন্তা নকৰিব, আপোনাৰ প্ৰব্লেম ছল্ভ কৰাত আমি আপোনাক সম্পূৰ্ণৰূপে সহায় কৰিম। আচ্ছা ইন্সপেক্টৰ, সেই গিফ্ট দিয়া মানুহজনৰ ওপৰত নজৰ ৰাখিছিল? আপোনাক কথা এটা কোৱাই নাই, আজি গধূলি হঠাৎ মানুহজন নাইকিয়া হৈ গৈছে। আমাৰ মানুহ তেওঁৰ পিছত লাগি আছিল, কিন্তু চকুৰ আগতে নাইকিয়া হৈ গ'ল। কি? নাই নাই নাই, মই কাৰো প্ৰেমত পৰিব নোৱাৰো। মই মোৰ উদ্দেশ্য সফল নোহোৱালৈকে মই কাৰো প্ৰেমত পৰিব নোৱাৰো দাদা। মই দুৰ্বল হ'ব নোৱাৰো দাদা। প্ৰেমৰ বাবে তোৰ আজি এই অৱস্থা দাদা। প্ৰেমে মানুহক সুখ নহয়, দুখ দিয়ে,
ধ্বংস করে সকলো। মই প্রেমত পড়ব নোৱাৰো, কেতিয়াও নোৱাৰো, মই প্রেমত পড়ব নোৱাৰো, কেতিয়াও নোৱাৰো। কোন আহিছে? আপোনাৰ কাজিন আৰু এই বিশ্বনাথ বোলা ল'ৰা এজন আহিছে। হয়, মুনক ময়ে যাবলৈ কৈছিলোঁ। পাৰিলে আপুনি যি পাৰে সহায় কৰি দিব, আৰু তেওঁৰ বাবে মই আপোনাৰ ওচৰত সহায় বিচাৰিছোঁ যদিও উপায় নাই। মানে কি বুলি কওঁ আৰু, মাৰ স্বাৰ্থতে অনিচ্ছা স্বত্বেও কাম কৰিবলগীয়া হৈছে। বুজিছোঁ, এটা সময়তে আপুনি বহুতো কষ্ট কৰিবলগীয়া হৈছে। পুলিচ হ'লে আমিওতো মানুহ, সেইবাবে ইমোশ্যনবোৰ বুজি পাওঁ। চিন্তা নকৰিব, আপোনাৰ প্ৰব্লেম ছল্ভ কৰাত আমি আপোনাক সম্পূৰ্ণৰূপে সহায় কৰিম। আচ্ছা ইন্সপেক্টৰ, সেই গিফ্ট দিয়া মানুহজনৰ ওপৰত নজৰ ৰাখিছিল? আপোনাক কথা এটা কোৱাই নাই, আজি গধূলি হঠাৎ মানুহজন নাইকিয়া হৈ গৈছে। আমাৰ মানুহ তেওঁৰ পিছত লাগি আছিল, কিন্তু চকুৰ আগতে নাইকিয়া হৈ গ'ল। কি, এয়া কেনেকৈ সম্ভৱ? চাওক, মোৰ পূৰা বিশ্বাস আছে এই মানুহজনক আমাৰ সেই বেনামী শত্ৰুজনে লৈ গৈছে। প্লিজ বিচাৰক সোনকালে। কিবা খবৰ পালে আপোনাক নিশ্চয় জনাম। ঠিক আছে, এতিয়া ৰাখিছোঁ। হয়, যি দেখিছোঁ আমাৰ শত্ৰু আমাৰ চকুৰ আগতে আছে। আমি দেখোন ধৰিবই পৰা নাই। কোন হ'ব পাৰে? সন্দেহ কৰিবলৈও ভয় লাগে। যদি সন্দেহবোৰ সঁচা হৈছে, নাই, সেই সন্দেহ ভাগিবই লাগিব। দাদা, এই বাহিৰত থকাটো আপোনাৰ বাবেই বিপদজনক। বিপদ মোৰ বাবে? এওঁতো মোক চিনিয়েই নাপায়, নহয়নে? কওকচোন, সেইদিনা গিফ্টটো মই থবলৈ দিছিলোঁ নে? নাই দিয়া। গুড, ই গমেই নাপায় তাৰপিছত যে পুলিচ লাগি আছে। মই পুলিচৰ চাল বুজিয়ে সিহঁতৰ চকুত ধূলি মাৰি ইয়াক লৈ আহিছোঁ। গুড, ক্ষমা কৰিব দেই, আপোনাক এনেকৈ লৈ আহিবলগীয়া হৈছে, কিন্তু মোৰ উপায় নাই। ভয় নাখাব, একো নকৰোঁ। মাত্ৰ কেইটামান মাহ ইয়াত থাকিব লাগিব। নিৰুপৰাধী মানুহক মই হাৰ্ম মানে কষ্ট নিদিওঁ। আৰামতে থাকিব আপুনি, কেৱল মানুহৰ মাজলৈ যাব নোৱাৰিব মাত্ৰ কেইটামান মাহ। হ'ব হ'ব, দেখিছা, জীৱনতকৈ ডাঙৰ একোৱেই নহয়।